প্রতিবছরে রাজ্যত গুজরি কুমরি আহে বান উটুয়াই নিয়ে শ শ গাঁও শ শ বিঘা কৃষিভূমি সমান্তরভাবে তাণ্ডব চলায় গড়াখহনীয়ায় যেন পথেরিকা উৎসবহে বারিষার পূর্বে চিন্তিত হয়ে পড়ে নৈপরিয়া রাইজ চৌদিকে করোনার সন্ত্রাস তার মাজতে দুর্বল মাথাউরিয়ে শঙ্কিত করেছে নৈপরিয়া রাইজ ইতিমধ্যে বানমুক্ত অসম গঢ়ার প্রতিশ্রুতি দিছে হিমন্ত বিশ্বর সরকারে কিন্তু সঁচাকৈয়ে বানমুক্ত অসম হবনে বারিষার আগমনের লগে চপরা চপরে কহিছে গড়া গহপুরত গড়াখহনীয়ায় তীব্র ভাবুকি কঢ়িয়াই আনিছে দহখন গাঁৱৰ ৰাইজলৈ বুৰৈনৈৰ বুকুত জা যোৱাৰ শংকাত বিনিদ্ৰ ৰজনী কটাইছে ৰাইজে সমস্যাটো দেখিছে আপোনালোকে এয়া দিনক দিনে এশ মিটাৰ পঞ্চাছ মিটাৰ মাটি গৈ আছে পানী বাঢ়ি আছে যিমান পানী বাঢ়ে বৰষুণ কালত সিমানে মাটিটো সহায় লৈ যায় আৰু দিনক দিনে গাঁও পাবলৈ হৈছে আৰু তো বহুত অসুবিধা ভুগি আছোঁ আমি ইয়াত কলিয়াবৰত শিলঘাট ৰবৰবাৰীত ব্ৰহ্মপুত্ৰৰ গৰা খহনীয়া পূৰ্বৰ জলসম্পদ মন্ত্ৰী কেশৱ মহন্তৰ সমষ্টিৰ দৃশ্য এয়া পূৰ্বে অঞ্চলটোত ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গৈছে এন আৰ এল আৰু ৰাষ্ট্ৰীয় আন্তঃদেশীয় জলপথ বিভাগৰ জাহাজ ঘাট দুটা জলসম্পদ বিভাগে পাৰ্কোপাইন পেলাই গৰাখহনীয়া ৰোধৰ চেষ্টা কৰিছে যদিও সক্ষম হোৱা নাই অসমৰ ভিতৰত যিটো একমাত্ৰ স্থান মৰাপাট উদ্যোগ এইটোৰ প্ৰতি এটা মৃত্যুৰ ভাবুকি সৃষ্টি হৈছে এই গৰাখহনীয়া কবলত বুকুত জাহ যায় বুলি আৰু ইয়াত আপোনাৰ ব্ৰিটিছৰ দিনৰ এখন গাঁও আছিলে আমাৰ ৰবৰবাৰী বুলি কয় ৰবৰবাৰীত আপোনাৰ এতিয়া প্ৰায় মানুহৰ ঘৰত গৈ পেলাই নদী লাগিছে এতিয়া এইটোৰ প্ৰতি যদি চৰকাৰে লক্ষ্য বা দৃষ্টি নাৰাখে তেতিয়াহ'লে আগন্তুক দিনত হয়তো অসম সময় মৰাপাট কল আৰু ৰবৰবাৰীত ইয়াত অসমৰ মেপৰ পৰা নিশ্চিহ্ন হৈ যোৱা চান্স আছে দেওবাৰে কলিয়াবৰত মাথাউৰি পৰিদৰ্শন পীযুষ হাজৰিকাৰ হাতীমোৰাৰ কলংমুখৰ পুনৰ নিৰ্মিত বান্ধ আৰু জলসম্পদ বিভাগৰ চিগনেচাৰ প্ৰকল্প কলং পুনৰ উজ্জীৱিত আঁচনিৰ কাম পৰিদৰ্শন কৰে জলসম্পদ মন্ত্ৰীগৰাকীয়ে তিনি মাহত কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিয়ে পীযুষ হাজৰিকাই ঠিক আছে আৰু একমাহ দেৰি আৰু ত্ৰিছ দিন লওক এক বছৰ ল'ব নোৱাৰে থ্ৰী ছিক্সটি ফাইভ ডেজ ল'ব নোৱাৰে তেওঁ নল'বলৈতো আপুনি প্ৰিপেয়াৰ কৰি দিব লাগিব হয় আমি একো কৰি দিয়া নাই তেওঁক অৰ্ডাৰটো কৰি দিলোঁ তেওঁক গালি পাৰি আছোঁ সেইটো নহ'ব এইটো মোৰ মতে কৰিব লাগে বিফৰ গিভিং দ্য অৰ্ডাৰ আমি নিজৰ প্ৰিপেৰেশ্যনটো কৰিব লাগে যিকোনো মুহূৰ্ততে অসম ত্ৰিপুৰাৰ যোগাযোগ বিচ্ছিন্ন হ'ব পাৰে করিমগঞ্জৰ ছয় নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মাথাউৰিত মেলিছে বৃহৎ বৃহৎ হাত ত্ৰিপুৰাৰ লগতে বাংলাদেশলৈ এই পথেৰে যাব লাগে কেইমাহমান পূৰ্বে ফাট মেলা এই মাথাউৰিটো পুনৰ নিৰ্মাণৰ কাম এতিয়াও আৰম্ভ নকৰাত শংকিত হৈ পৰিছে ৰাইজ পাটৰ বল্ডাৰ অল্ডাৰ দি ইয়াত কৰিছে কিন্তু এইবাৰ কি হ'ল আপোনাৰ বৰুণ অহাৰ আগতে ইয়াত ফাটি গ'ল ফাটি মানে আপুনি দেখিব পাৰে এইফালে এইখিনি যদি আপুনি দেখিছে প্ৰায় দুই তিনি হাত জগা মানে আমাৰ আৰু ৰৈছে একহাত জেগাত ৰৈছে মানে এই নেশ্যনেল হাইৱেত পাবগৈ তো আমি চৰকাৰৰ আৰু বিভাগীয় কৰ্তৃপক্ষ কাষত অনুৰোধ জনাইছোঁ অতি সোনকালে যদি কিবা এটা পদক্ষেপ নলোৱা হয় তেনেহ'লে আমাৰ দুখীয়া মানুহ আছে এইবিলাক বহুত বিপদত পৰিব অসমৰ মানচিত্ৰৰ পৰা হেৰাই যাবলগীয়া ঐতিহ্যমণ্ডিত জংকীপানৰ দেশ হিচাপে খ্যাত গোলাহাটী এক আৰু দুই নম্বৰ নাহৰণি গাঁৱত চপৰা চপৰে খহিছে সোৱণশিৰিৰ গৰা এটা সময়ত যে আমাৰ গুৱাহাটীখন অসমৰ মানচিত্ৰৰ পৰা নাইকিয়া হ'ব ইয়াৰ নিশ্চিত ইতিহাস প্ৰসিদ্ধ এই গুৱাহাটীখন অসমৰ মানচিত্ৰৰ পৰা নাইকিয়া হ'ব গতিকে এই সময় থাকোঁতেই অসম চৰকাৰক মই আহ্বান জনাইছোঁ নৱগঠিত অসম চৰকাৰক মই আহ্বান জনাইছোঁ অতি সোনকালে তেখেতসকলে এই গৰাখহনীয়া ৰোধ কৰিবৰ বাবে বিজ্ঞানসন্মতভাৱে ব্যৱস্থা গ্ৰহণ কৰক 2000 চনৰ পৰা সোৱণশিৰি নদীখন ঘাগৰ লগত সংযোগ হোৱাৰ পাছত প্ৰায় 9-10খন গাঁও চিৰদিনৰ কাৰণে বিলুপ্তি ঘটিলে আৰু ইয়াত প্ৰায় 1000টা পৰিয়াল এই যাযাবৰী জীৱন যাপন কৰিবলগীয়া হৈছে কৃষিৰ ওপৰত নিৰ্ভৰ কৰা কৃষিজীৱী ৰাইজৰ মাটি আৰু ভেটি যোৱাৰ পাছত তেওঁলোকৰ অৱস্থা কি হ'ব পাৰে সেইখিনি চাগে নকলেও সকলোৱে বুজি পাইছে 31 মেৰ পূৰ্বে ৰাজ্যৰ ভগ্ন মাথাউৰি পুনৰ নিৰ্মাণ কৰাৰ বাবে মুখ্যমন্ত্ৰীয়ে দিয়া নিৰ্দেশনাৰ মৰ্মে কাম সম্পূৰ্ণ হ'বনে নে প্ৰতি বছৰৰ দৰে এইবাৰো ঘৰ বাৰী পথাৰ জাহ যাব নৈৰ বুকুত ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ